Hello friends, good morning and welcome back to my YouTube channel sunrisemusicomiyo আৰু আজি আপোনালোকক দেখুৱাবলৈ লৈ যাম আমাৰ ঘৰৰ ওচৰতে থকা বা আমাৰ গাঁৱৰ ওচৰতে থকা এটা জলপ্ৰপাত বা ৱাটাৰফল গতিকে চাই থাকিব সকলোৱে বহুত ধুনীয়া পৰিৱেশ আৰু ইয়া চাওক আপোনালোকে দেখা পাই আছে কিমান ধুনীয়া পৰিৱেশ আৰু শিলঙৰ জলপ্ৰপাত বা শিলঙৰ ৱাটাৰফলসমূহ আপোনালোকে চাই থাকে কিমান নুচাবি আৰু গতিকে আজি ওচৰতে থকা এটা জলপ্ৰপাত চাওক আৰু উপভোগ কৰক এনজয় কৰক আৰু ইয়া মই আজি আহিলোঁ প্ৰথমবাৰৰ কাৰণে ময়ো আহিলোঁ আৰু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ গতিকে আপোনালোকেও অকণমান চাব গাঁৱৰে ওচৰতে থকা জলপ্ৰপাতসমূহ ইয়া চাওক আমাৰ কিমান ধুনীয়া পৰিৱেশ গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ যাম কিন্তু আজি ইয়া কিমান ঠাণ্ডা ঠাণ্ডা পানী পাহাৰৰ ওপৰৰ পৰা বৈ আহিছে ইমান ধুনীয়াকৈ পানী ইমান পৰিষ্কাৰ চাই ভাল লাগিছেনে আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে সকলোৱে কমেণ্ট কৰি জনাব আৰু মোৰ ভিডিঅ' যদি কোনোবাই নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' মই সদায় দি থাকিবলৈ চেষ্টা কৰিম গতিকে আজিৰ ভিডিঅ'টো এনজয় কৰক আৰু চাই থাকক এতিয়া আৰু ওপৰলৈ যাম গতিকে চাই থাকিব সকলোৱে ৱাও ধুনীয়া পৰিৱেশ এইয়া চাওক কি মজা লাগি আছে ওপৰৰ পিনে আছে বাগান তামোলৰ বাগান আছে ওপৰৰ পিনে আৰু ই পিনে আছে এয়া চাওক কিমান ধুনীয়াকৈ পানী পৰি আছে আৰু গৈ আছোঁ ওপৰলৈ ওপৰৰ দৃশ্য আৰু যাম ওপৰলৈ গৈ আছোঁ মই ইয়াত ধুনীয়া লাগি আছে দৃশ্যটো ইয়াত নিজৰা ঠাণ্ডা ঠাণ্ডা পানী পৰিষ্কাৰ পানী আৰু পাহাৰৰ ওপৰৰ পৰা আহি আছে নিজৰাটো ইয়াত চাওক কিমান ধুনীয়া লাগি আছে এয়া ধুনীয়া ধুনীয়া পৰিৱেশ মই দেখুৱাই আছোঁ আপোনালোকক
মই পাথৰৰ তলত আছোঁ ইটো চাইডৰ পাথৰৰ ওপৰত মোৰ মিত্ৰৰ পাথৰ আছে ইয়াত চাওক আৰু ইয়াত মই তাৰ তলত বহি আছোঁ আৰু ইপিনে পানী বৈ আহি আছে আৰু ইয়াত চাওক ইমান ধুনীয়াকৈ পানী বৈ আহিছে পাথৰৰ তলেদি ইয়াত ধুনীয়াকৈ পানী বৈ আহি আছে কেঁকোৰাটো চাওক খোজকাঢ়ি আছে ইয়াত চিনি আছে এতিয়া কেঁকোৰা ঘূৰি আছে পানী ইয়াত জলপ্ৰপাত আৰু ইয়াত ওপৰলৈ আহিলোঁ আৰু ইয়াত চাওক পানী ধুনীয়াকৈ পানী পৰি আছে অকণমান ঘূৰি আছোঁ চাই থাকিব জলপ্ৰপাত ওপৰৰ পৰা পৰি আছে ধুনীয়া লাগি আছে নহয়নে বাৰু ডাঙৰ ডাঙৰ শিল আছে আৰু একদম ওপৰৰ পৰা পানী বৈ আহি আছে এয়া চাওক এইয়া ডাঙৰ শিল আৰু এইপিনে আছে এই হাৱা হাৱা লাগিল ৰে মোৰে দিল মে हगोरिया दिलो मोर दिल हाय रे दिल प्यार प्यार लागी लोड़े मोरे दिल में हगोरिया ले गेलो दिल हगोरिया ले गेलो दिल Natural beauty of Assam ইমান ধুনীয়া ইয়াত চাওক ইটো পিনে আছে এতিয়া গৈ আছোঁ তললৈ এতিয়া তললৈ যাম মানে ঘৰলৈ যাম ইয়াত চাওক পৰিৱেশ কিমান ধুনীয়া লাগি আছে আৰু এতিয়া গৈ আছোঁ গতিকে ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আহক তললৈ চালে অকল পাথৰে পাথৰ দেখা যায় ইয়াত চাওক শিলগুটিৰে ভৰা বহুত ডাঙৰ ডাঙৰ শিলগুটি पत्थर के इन रास्तों पे फूलों के चादर है बदला हर एक मंजर है तूने मेरी बाहों में आज सपने अंधेरों में उजालों में कोई नशा है कोई भीगे तेरी रास्ते क्या मुझे प्यार है या ऐसा कुमार है या क्या मुझे प्यार है या ऐसा कुमार है या गीत गाब नाजानो अकणमान गाई दिलु केनेकुवा लागिले बारु जनाब गतिके एतिया गई आसु घरলৈ এই পিনে যাম মই একদম তললৈ চাওক ওয়াও মজা লাগি আছে নহয় না আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ আৰু নেক্সট ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ গতিকে সকলোকে বাই বাই